তিনিচুকীয়া জিলাৰ লেখাপানী আৰক্ষী থানাৰ অন্তৰ্গত উদয়পুৰত আজি বৃহৎ পৰিমাণৰ ড্ৰাগছ উদ্ধাৰ কৰে লেখাপানী আৰক্ষীয়ে। আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হোৱা ড্ৰাগছৰ পৰিমাণ 34 গ্ৰাম। উল্লেখযোগ্য যে লেখাপানী আৰক্ষীয়ে মাৰাত্মক ড্ৰাগছ সৰবৰাহ গোপন তথ্য লাভ কৰি অভিযান চলাই আৰক্ষীয়ে আটক কৰে ড্ৰাগছসহ প্ৰেম সোণাৰ নামৰ যুৱকজনক। ধৃত যুৱকজন 3 মাইল লংটঙৰ বাসিন্দা। ধৃত যুৱকজনে আৰক্ষীৰ আগত এই ব্যৱসায়ত জড়িত একাধিক লোকৰ নাম প্ৰকাশ কৰিছে। এই সূত্ৰে লেখাপানী আৰক্ষীয়ে ইতিমধ্যে উক্ত যুৱকৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে। কি নাম? কত থাকে? আজি আপোনাক পুলিচে কেলৈ ধৰিছে? ধৰিলে এইটো আপোনাৰ এইটো পাউডাৰ পোৱাৰ কাৰণে। কি পাউডাৰ? এইটো ব্ৰাউন চুগাৰ। ক'ৰ পৰা আনিছিলে আপুনি এইটো? মই মানে আপোনাৰ কালি জাগুনত আছিলোতো, মই আপোনাৰ লাগলা ফেক্টৰীৰ ওচৰত বহি কিনে আমাৰ এইটো লাগলা গাঁওবুঢ়া মই আৰু জাগুনৰ দুটামান লগৰ আছে, আমি বহি কিনে তাত অলপ মানে ঠাণ্ডা বিয়েৰ চিয়েৰ খালোঁ 10:30 বজালৈকে দেই। তাৰপৰা যেতিয়া মই ঘূৰি আহিছোঁ বাইক লৈ কিনে, তাৰপিছত ঘূৰি আহোঁতে মই থানাটো পাৰ কৰাৰ পিছত আহোম পথাৰ ৰাস্তা যোৱা ৰাস্তা ওচৰত মই গাড়ীখন পালোঁ। এজন চিনাকি ল'ৰা আছিলে জাহাল বুলি, হা, তাৰ লগত আৰু অসমীয়া ল'ৰা এটা আছিলে ভকত কৰি। তো ই মোক বস্তু এটা ইমান ডাঙৰ টোপলা এটা দিলে, ক'লে এইটো আমাৰ লেবাৰ কাম জংঘলত কাম লগাই আছোঁ, এইটো টোপলাটো আমাৰ কানি হয়, এইটো আমাৰ লেবাৰক দিব লাগে, এইটো কাৰণে এইটো থৈ দিব, মই ৰাতিপুৱা কালি ফোন কৰিম। এতিয়া আমি বৰদুম চাপিনি গৈ আছোঁ, মই ঘূৰি আহিম যেতিয়া ফোন কৰিম, তেতিয়া মোক এই বস্তুটো দিবা বুলি কৈ কিনে সেই বস্তুটো মই কি কৰিলোঁ, খাই মই ফিটিং আছিলোঁ, মই পকেটত থৈ দিলোঁ, এই পকেটতে আছিলে, এই ড্ৰেছতে আছোঁ কালিৰ পৰা। আৰু যেতিয়া মই 4 মাইলৰ পৰা যেতিয়া ওলাই আহিলোঁ বাইকটো দি কিনে, তাৰপিছতে এই বস্তুটো যেতিয়া আহিলে পুলিচ আমাৰ ছাৰবিলাক আহি কিনে ক'লে ৰকচোন ৰক, ৰখালে, চালোঁ মই বস্তু কি বস্তু আছে, মই কৈছোঁ মোবাইল আছে, তাৰ বেলেগ কি বস্তু আছে, মই বুলি জানো যে ইয়াত কাগজ এখন আছে বুলি ক'লে, এই বস্তু ওলাই কিনে মই যেতিয়া দিলোঁ, তাৰপৰা এইটোতো পাউডাৰ হয় বুলি ক'লে, তাৰ পাউডাৰ হয় বুলি কৈছোঁ মই ছাৰ মই নাজানো তেনেহ'লে সেইটো কথা। তাৰপিছত ক'লে নহয় তই পাউডাৰ বিজনেছ কৰ, আজি পাউডাৰ বিজনেছ তোমাৰ আজিলৈ কৰা নাই, অকণো ক'ব নোৱাৰে কি পাৰ, মই ভাতৰ কাম কৰোঁ, ভাতৰ এজেণ্ট কাম কৰোঁ, মানুহ চবেই জানে। এইটো কিমান মানে কিমান দিন পৰা আপুনি ড্ৰাগছ নিপায় ল'ৰাটোক? ল'ৰাটোক মানে ডাল বুলি ল'ৰাটোক এনে মোটামুটি 6 মাহমান। মাৰ্ঘেৰিটাৰ পৰা শ্যাম যাদৱ, ৰিপৰ্ট N365 লাইভ।